অসমীয়া যিজন আছে তৰফৰ পৰা আমি যি সংবাদ মেলা আয়োজন কৰাৰ যি চিন্তা চৰ্চা কৰিলোঁ তাৰ বিশেষ কাৰণ কেইটামান আছে। বৰ্তমান সময়ত সমগ্ৰ অসমে গম পাইছে যে কোভিডকালীন জটিল পৰিস্থিতিৰ মাজত অসম চৰকাৰখনে যেনেদৰে ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণীকোঠালৈ ঠেলি দিয়াৰ যি পৰিকল্পনা কৰিছে তাৰ বুলি আমি প্ৰথম দিনাৰ পৰাই কৰি আছোঁ আৰু আজি আমি সেই স্থিতিত অকল আছোঁ। আমি ইতিমধ্যে সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়লৈ, অসমৰ সন্মানীয় শিক্ষামন্ত্ৰী মহোদয়লৈ আমি স্মাৰক পত্ৰৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ যি মনৰ বেদনা বা তেওঁলোকৰ যি চিন্তা তাক আমি উপস্থাপন কৰিবৰ বাবে আমি ইতিমধ্যে স্মাৰক পত্ৰ গ্ৰহণ কৰিছিলোঁ। যাওঁতে আমি স্পষ্ট ভাষাৰে কৈছিলোঁ যে কোভিডকালীন জটিল পৰিস্থিতিৰ মাজত কোনোকালেই যাতে পৰীক্ষাসমূহ তেওঁলোকে অনুষ্ঠিত নকৰে আৰু তাৰ বিকল্প পন্থাসমূহ তেওঁলোকে গ্ৰহণ কৰিব লাগে। কিন্তু যেতিয়া সময় বগৰাৰ লগে লগে বৰ্তমান সময়ত আমি দেখিবলৈ পাইছোঁ অসমৰ সন্মানীয় শিক্ষামন্ত্ৰী মহোদয়ে কয় এটা কথা, অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে কয় এটা কথা, অসমৰ সন্মানীয় শিক্ষামন্ত্ৰী মহোদয়ে কয় যে পৰীক্ষা হ'ব আগষ্ট মাহত, অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে কয় পৰীক্ষা হ'ব জুলাই মাহত। এনেধৰণৰ কিছুমান অবান্তৰ, কিছুমান বিভ্ৰান্তিকৰ পৰিৱেশ এটা সৃষ্টি কৰি নাৰাখি কালি আমি দেখিবলৈ পালোঁ সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে 1 জুলাই পৰ্যন্ত যদি 2% নহয় কোভিড পজিটিভিটি ৰেট তেতিয়া পৰীক্ষা পতাৰ কোনো কাৰণ নাই। অৰ্থাৎ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে যদি কৈছে যে পৰীক্ষা পতাৰ কোনো কাৰণ অৱকাশ নাই যদি 2% নহয়, অৰ্থাৎ তেওঁলোকে এইটো কথা মানি লৈছে যে বিকল্প পন্থা হাতত আছে। যদি পৰীক্ষা পতা নহয় তাৰ বাবেতো তেওঁলোকে কিবা এটা চিন্তা চৰ্চা কৰিছে। গতিকে বিকল্প পন্থাটো একেবাৰে জোৰ পৰি হাত পোৱাৰ সময়ত তেওঁলোকে লোৱাতকৈ আমি আশা কৰিম যে বৰ্তমান সময়তে তেওঁলোকে এইটো সিদ্ধান্ত গ্ৰহণ কৰক আৰু তেওঁলোকে পৰীক্ষা বাতিলৰ পোষকতা কৰক। ইতিমধ্যে ভাৰতৰ বিভিন্ন ৰাজ্যসমূহত পৰীক্ষা বাতিল হোৱাৰ আমি বাতৰি শুনিবলৈ পাইছোঁ। অৰ্থাৎ সেই ৰাজ্যসমূহতো কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি, ছাত্ৰ ছাত্ৰীসকলক সুৰক্ষিত কৰি ৰখাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে পৰীক্ষাসমূহ বাতিল কৰিছে। গতিকে আমি আশা কৰিম যে অসম চৰকাৰে কিয় আকৌ গুজালি ভাষা লাগি আছে যে পৰীক্ষা পাতিমি, আৰু যদি পৰীক্ষাসমূহ তেওঁলোকে বাতিল নকৰে আমি ছাত্ৰ ছাত্ৰীৰ চিন্তাসমূহ ৰাজপথলৈ ইতিমধ্যে আমি উলিয়াই আনিছোঁ। আমি ৰাজপথৰ আন্দোলনত বহিছোঁ আৰু আগন্তুক সময়তো আমি কিন্তু আন্দোলনৰ বাট মুকলি কৰি ল'বলৈ বা আন্দোলন কৰিবলৈ গণতান্ত্ৰিক প্ৰক্ৰিয়াই আমি কুণ্ঠাবোধ নকৰিম, সেই কথাও আজি সংবাদমেলৰ জৰিয়তে অসম চৰকাৰলৈ আমি জনাই দিব বিচাৰিছোঁ। আপোনালোকে এজনে ক'ব 2%, এজনে ক'ব 1% পজিটিভিটি ৰেট, এনেধৰণে কিছুমান বিভ্ৰান্তিকৰ কথা কৈ ইতিমধ্যে ছাত্ৰ ছাত্ৰীৰ মনৰ ভাৱ যিমানটো জানিব পাৰিছোঁ তেওঁলোকে কৈছে যে আমি 6টা ছাবজেক্টৰ পৰীক্ষা দিবলৈ প্ৰস্তুত, কিন্তু আমি 3টা ছাবজেক্টৰ পৰীক্ষা কিদৰে দিওঁ। হয় যে এজন ছাত্ৰ বা ছাত্ৰী আমি জানো বা মেট্ৰিক বা হাই ছেকেণ্ডাৰী পৰীক্ষাক লৈ এটা অঞ্চলত এখন ঘৰত কি এটা পৰিৱেশ থাকে, তেনে পৰিৱেশ পৰিস্থিতিৰ মাজত যদি অবজেক্টিভ আকাৰত তেওঁলোকে পৰীক্ষা পতাৰ যি পোষকতা কৰিছে ইয়াক কেতিয়াও মানি ল'ব নোৱাৰোঁ। আমি স্পষ্ট ভাষাৰে আজি কৈছোঁ যে পৰীক্ষা বাতিল কৰক আৰু অন্যথা আমি কিন্তু গণতান্ত্ৰিক প্ৰক্ৰিয়া আন্দোলন কৰিবলৈ বাধ্য হ'ম। আৰু ইয়াৰ সমান্তৰালভাৱে আমি কেইটামান কথা আৰু অসম চৰকাৰলৈ আমি প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ। আমি বিভিন্ন ক্ষেত্ৰত শুনিবলৈ পাইছোঁ যে চৰকাৰে 1,00,000 নিবনুৱা সংস্থাপিত কৰিব, আমি ভাল পাইছোঁ, আমি আদৰণি জনাইছোঁ। এনে কিছুমান সিদ্ধান্ত থকাটো দৰকাৰ, কাৰণ ছাত্ৰ ছাত্ৰীসকলে নিবনুৱা সংস্থাপিত হোৱাটো আমি বিচাৰোঁ। আমি যিখিনি যোগাত্মক দিশ চৰকাৰখনৰ তাত আমি সকলোৱে সদায় সহযোগিতা কৰিম আৰু কৰি যাম। কিন্তু আমি সুধিব বিচাৰিছোঁ যেনেকৈ সঞ্জয় কিষাণ ডাঙৰীয়াই বৰ্তমান সময়ৰ সন্মানীয় অসমৰ মন্ত্ৰীসভাৰ সন্মানীয় মন্ত্ৰী, তেওঁ যেনেকৈ নিজৰ অঙুৰি বঙুৰীসকলক যেনেদৰে প্ৰশ্ন উত্থাপিত হৈছে যে তেওঁলোকে নিজৰ অঙুৰি বঙুৰীসকলক চাকৰি নিযুক্তি দিলে, যে এই 1,00,000 নিবনুৱা সংস্থাপিত যি কাৰ্যব্যৱস্থা থাকিব তাত এনেদৰে মন্ত্ৰীসকলে নিজৰ অঙুৰি বঙুৰীসকলক নিযুক্তি দিয়াৰ ব্যৱস্থা ল'ব নেকি। আমি স্পষ্ট ভাষাৰে কৈছোঁ যে এনেধৰণৰ ব্যৱস্থা যদি লোৱা হয় তাৰ আমি তীব্ৰ ভাষাৰে বিৰোধিতা কৰিম, কোনোকালে আমি এনেধৰণৰ ব্যৱস্থাপনা মানি নলওঁ। ইতিমধ্যে তাৰ বিষয়ে সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে যোৱাকালি কোৱা শুনিছোঁ যে মূল কাৰ্যকালত হোৱা নাছিল, এয়া আগৰটো কাৰ্যকালত হোৱাৰ হেক ইংগিত তেওঁ দিছে। কিন্তু আগৰটো কাৰ্যকালত হওক বা এইটো কাৰ্যকালতে হওক, এইটো তেওঁলোকৰ ব্যক্তিগত বা তেওঁলোকৰ দলীয় মাজৰ কথা বা চৰকাৰৰ মাজৰ কথা, কিন্তু আমি এই বিৰোধিতাৰো আমি ইয়াৰ বিৰোধিতাৰো আমি আগন্তুক দিনত কাৰ্যসূচী বা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম যদি অনুতিপলমে তেওঁলোকক চিনাক্ত কৰি ইতিমধ্যে সকলো তথ্যভিত্তিকভাৱে আমি কেইদিন দেখিছিলোঁ যে মাজি ডাঙৰীয়াই তেওঁ ফেচবুক লাইভৰ জৰিয়তে সামাজিক মাধ্যমত এই কথাখিনি উপস্থাপন কৰিছিলে আৰু তাত তেওঁ তথ্যভিত্তিক কথা কৈছে, তেওঁ অযুক্তিকৰ বা অবান্তৰ কথা কোৱা নাই, তথ্যভিত্তিক কথা কৈছে। দীপাংকৰ নেওগ নামৰ এজনৰ নাম লৈছে, থমাছ নামৰ এজনৰ নাম লৈছে, যাৰ নিযুক্তি গোটেই প্ৰক্ৰিয়াটো তেওঁ দেখুৱাই দিছে। গতিকে আমি স্পষ্ট ভাষাৰে কৈছোঁ যে সঞ্জয় কিষাণ ডাঙৰীয়াৰ অঙুৰি বঙুৰি নিযুক্তি দিবলৈ এখন চৰকাৰ অসমে ভোট দিয়া নাই, এখন চৰকাৰ অসমৰ
নিবনুৱা সংস্থাপন কৰিবৰ বাবে, অসমৰ সমস্যাসমূহ দূৰ কৰিবলৈ, অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত ভৱিষ্যত সুনিশ্চিত কৰিবৰ বাবে তেওঁলোকক অসমৰ জনগণে ভোট দিয়ে চৰকাৰ বুজাইছে। গতিকে তেওঁলোকে কেৱল তেওঁলোকৰ মন্ত্ৰীসকলৰ উভয়ভঙীসকলক সুৰক্ষিত কৰাৰ স্বাৰ্থত, তেওঁলোকে কেৱল নিজৰ সুৰক্ষিত ভৱিষ্যত, নিজৰ ভৱিষ্যতটো সুৰক্ষিত কৰি ৰখাৰ স্বাৰ্থত তেওঁলোকে যদি সিদ্ধান্ত গ্ৰহণ কৰে, ইয়াৰ বিৰোধিতাই কিন্তু অসমে যিকোনো আগন্তুক দিনত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব। আৰু এইকেইটা বিশেষ ইছ্যু আমি লৈছোঁ আৰু বিভিন্ন ক্ষেত্ৰত আমি দেখিছোঁ তেওঁলোকে খতিয়ান দাঙি ধৰিছে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে এমাহৰ কাৰ্যকালত। কিন্তু এটি দুখ আৰু পৰিতাপেৰে ক'ব বিচাৰোঁ, ছাত্ৰীসকলক তেওঁলোকে স্কুটি দিয়াৰ পৰিৱৰ্তে তেওঁলোকক সুৰক্ষা প্ৰদান কৰক। বৰ্তমান সকলৰ সময়ত ছাত্ৰীসকল সুৰক্ষিত নহয়, ছাত্ৰীসকল সুৰক্ষিত নহয়। আজি দেখোঁ যোৱা এটা মাহত আমি কেইবাটাও আমি ধৰ্ষণ কাৰ্য আমি ইতিমধ্যে বাতৰি আমি শুনিছোঁ। গতিকে আমি চৰকাৰে বিনম্ৰতাই অনুৰোধ জনাম যে বিশেষ পদ্ধতি অৱলম্বন কৰক, ফাষ্ট্ৰেক কোৰ্টত যিসকল দোষী তেওঁলোকক ব্যৱস্থা দিয়ে, শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক। আৰু অনতিপলমে আপোনালোকে বিভিন্ন এক যোগাত্মক দৃষ্টিভংগী আপোনালোকে এই যি ৰেপ জাতীয় যি এক অশোভনীয় কাৰ্য অসম তথা সমাজখনত বৰ্তমান প্ৰচলিত, এই কাৰ্যটোক ৰোধ কৰিবৰ বাবে আপোনালোকে কঠোৰতকৈ কঠোৰ শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰি এই যি ব্যাধি, যি ধৰ্ষণৰ দৰে যেনেধৰণে এক মানসিকতা গঢ় লৈ উঠা মানুহৰ বা তেনেধৰণৰ মানসিকতা থকা মানুহৰ বিৰুদ্ধে আপোনালোকে কঠোৰ হোৱাৰ আমি আহ্বান জনালোঁ। আৰু ইয়াৰ জৰিয়তে আমি পুনৰবাৰ অসম চৰকাৰলৈ বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ যে আপোনালোকে পৰীক্ষা বাতিল কৰি ছাত্ৰ ছাত্ৰীসকলক উত্তীৰ্ণ কৰি আগন্তুক বৰ্ষত যাতে কোনো ধৰণৰ শিক্ষাবৰ্ষত কোনো ব্যাধি নাই, তাৰ বাবে আপোনালোকে যোগাত্মক বিশ্লেষণাত্মক দৃষ্টিভংগীৰে আপোনালোকে সিদ্ধান্ত গ্ৰহণ কৰক। অন্যথা কিন্তু অসম ৰাজ্যিক কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ব।